আমাৰ প্ৰথমতে সমাজে মাতিবলৈ অধিকাৰ দিয়ালৈকে মই হয়তো নাথাকিম। সেই দেখি আজিয়ে তোমাক গৌৰী বুলি নামাতি নৱ বুলি মাতিছো। নৱ, দাদা, দাদা মোৰ অতি মৰমৰ, ইমান দিন মোৰ আছিল, আজি আজি তোমাৰ হাতত দিছো। দাদাক দাদাক ভালকৈ চাবা দেই, দাদাহঁতে আকৌ কমল নগৰ গঢ়ি তুলিব লাগিব, তেওঁলোকৰ মাজত থাকিব গঢ়ি তোলা শক্তি, সেই শক্তিক প্ৰাণ দিবা তুমি। তোমালোক দুটাই যেনেকৈ বাৰুদেৰে ৰঙা টিলাৰ লগত শত্ৰুক চূৰ্ণ বিচূৰ্ণ কৰি দিলা, সেই বাৰুদৰ শক্তিয়েই পাবা দাদাহঁতৰ গাত। ধ্বংসকাৰী শক্তি নহয়, দাদাহঁত দাদাহঁত হ'ব গঢ়ি তোলা বাৰুদ, সৃষ্টি কৰা বাৰুদ, আৰু আৰু সেই বাৰুদত জুই দিবা তুমি।